গুৱাহাটী লোকসভাৰ নাম সলনি হ'ব। প্ৰাগজ্যোতিষপুৰ হ'ব গুৱাহাটী লোকসভাৰ নাম। দুটা লোকসভা দহটা বিধানসভাৰ নাম সলনিৰ প্ৰস্তাৱ ৰাজ্য চৰকাৰৰ। শংকৰ গুৰুজনাৰ স্মৃতি বিজড়িত বটদ্ৰৱা সমষ্টি আৰু নাথাকিব। বিদ্যুৎত প্ৰকাশ পাইছিল সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা আৰু এঘাৰ জুলাই আছিল সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাৰ বিৰুদ্ধে ওজৰ আপত্তি দিয়াৰ শেষ সীমা আৰু এই শেষ সীমাৰ ভিতৰতে ৰাজ্য চৰকাৰৰ কেবিনেটে ইতিমধ্যেই নিৰ্বাচন আয়োগলৈ প্ৰস্তাৱ পঠাইছে দহটা বিধানসভা সমষ্টিৰ নাম সলনিৰ আৰু তাৰ লগতে প্ৰস্তাৱ পঠাইছে দুটাকৈ লোকসভা সমষ্টিৰ নাম সলনিৰ। ইয়াৰ ভিতৰত আছে বৰাকৰ পাঁচটাকৈ বিধানসভা সমষ্টি আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ পাঁচটাকৈ বিধানসভা সমষ্টি। ৰাজ্য চৰকাৰৰ কেবিনেটে কেইটামান সমষ্টিৰ নাম সলনি দিছে প্ৰস্তাৱ। নাম সলনি প্ৰস্তাৱ গুৱাহাটী লোকসভাৰ। গুৱাহাটী লোকসভাৰ নাম প্ৰাগজ্যোতিষপুৰ কৰাৰ প্ৰস্তাৱ। ঐতিহাসিক সমল থকা এই নামেৰে যাতে গুৱাহাটী লোকসভা সমষ্টিয়ে ঐতিহ্য বহন কৰিব পাৰে তাৰ প্ৰতি দৃষ্টি ৰাখি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেবিনেটে এই প্ৰস্তাৱ দিছে নিৰ্বাচন আয়োগক। একেদৰে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাত মঙলদৈ লোকসভা সমষ্টিক দৰং কৰাৰ প্ৰস্তাৱ দিছিল দেশৰ নিৰ্বাচন আয়োগে। ৰাজ্য চৰকাৰৰ কেবিনেটে এতিয়া দৰঙক ভৈৰৱকুণ্ড সমষ্টি কৰাৰ দিছে প্ৰস্তাৱ। ভূটানৰ জামপানী নদী, অৰুণাচলেৰে বৈ অহা ভৈৰৱী নদী আৰু ধনশিৰি নদীৰ ত্ৰিবেণী সংগম ভৈৰৱকুণ্ড, এক পৰ্যটনস্থলী এই ভৈৰৱকুণ্ড। ইফালে ডিমা হাছাও বিধানসভাৰ নাম হাফলং বাহাল ৰখাৰ প্ৰস্তাৱ। নৰসিংহপুৰৰ নাম পুনৰ ঢলাই বাহাল ৰখাৰ প্ৰস্তাৱ ৰাজ্যিক কেবিনেটত। নিৰ্বাচন আয়োগৰ প্ৰকাশিত খচৰাত নৰসিংহপুৰক লৈ আপত্তি দৰ্শাইছিল মন্ত্ৰী পৰিমল শুক্লবৈদ্যই। কেবিনেটৰ প্ৰস্তাৱ অনুসৰি মৰাণ বিধানসভাৰ নাম খোৱাং বিধানসভা কৰাৰ প্ৰস্তাৱ। হাজোৰ নাম হাজো শুৱালকুছি কৰাৰ প্ৰস্তাৱ ৰাজ্যিক কেবিনেটৰ। হাজো সমষ্টিত বৃহত্তৰ শুৱালকুছি অঞ্চল সংযোগেৰে হাজোক অনুসূচিত জনজাতিৰ বাবে সংৰক্ষণ কৰাৰ প্ৰস্তাৱ আছিল খচৰাত। সেয়েহে শুৱালকুছি নামটো হাজোৰ লগত সংযোগ কৰি সমষ্টিটোৰ নাম হাজো শুৱালকুছি কৰাৰ প্ৰস্তাৱ দিছে ৰাজ্যিক কেবিনেটে। একে সময়তে বটদ্ৰৱাৰ নাম ধিং কৰাৰ প্ৰস্তাৱ। বটদ্ৰৱাৰ পৰা মূল শংকৰ গুৰুজনাৰ জন্মস্থান বৰদোৱাক নগাঁও বিধানসভাত সংলগ্ন কৰাৰ পিছত বটদ্ৰৱা যিটো সমষ্টি হৈ আছিল তাত আধিপত্য আছিল অকল ধৰ্মীয় সংখ্যালঘু মুছলমান, যাৰ বাবে সম্প্ৰতি বটদ্ৰৱাক ধিং কৰি ভৱিষ্যতে যাতে সমষ্টিটোক লৈ কাৰো অনুভূতিত আঘাত অনা কাৰ্য নহয় তাৰ বাবে নাম সলনিৰ প্ৰস্তাৱ ৰাজ্য চৰকাৰৰ। ইয়াৰ লগে লগে গুৰুজনাৰ স্মৃতি সামৰি ৰখা এটা সমষ্টি নোহোৱা হ'ব অসম বিধানসভাত। একে সময়তে নাম সলনিৰ প্ৰস্তাৱ গোবৰ্ধনাৰ। গোবৰ্ধনাৰ নাম মানাহ কৰাৰ প্ৰস্তাৱ ৰাজ্য চৰকাৰৰ। বৰাকৰ নৰসিংহপুৰৰ লগতে বদৰপুৰক উত্তৰ কৰিমগঞ্জ, উত্তৰ কৰিমগঞ্জক দক্ষিণ কৰিমগঞ্জ, দক্ষিণ কৰিমগঞ্জক পাথাৰকান্দি আৰু ৰাতাবাৰী ৰামকৃষ্ণ নগৰ কৰাৰ প্ৰস্তাৱ ৰাজ্য চৰকাৰৰ। ইতিমধ্যে এই বিষয়ক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীয়ে। আমাৰ বিশেষ একো প্ৰস্তাৱ নাই, আমি খালি দুই এটা পাৰম্পৰিক নাম যিকেইটা সলনি হৈছে আমি ৰাজ্য চৰকাৰ কেবিনেটে এইটোৱে সিদ্ধান্ত লৈছোঁ যে এইকেইটা সমষ্টিৰ নাম এনেধৰণে ৰাখিলে ভাল হয়। এতিয়া কথা হ'ল ৰাজ্য চৰকাৰে দিয়া প্ৰস্তাৱ অনুসৰি হয়তো নিৰ্বাচন আয়োগে সলনি কৰিব দহটাকৈ বিধানসভা সমষ্টি আৰু দুটাকৈ লোকসভা সমষ্টিৰ নাম, কিন্তু ইয়াৰ পিছতো হয়তো থাকি যাব বহুতৰে খং বহুতৰে ক্ষোভ। কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সহযোগত যোৰহাটৰ পৰা গৌতমৰ সৈতে মই ৰাজু বৰুৱা, নিউজ 18 অসম নৰ্থ ইষ্ট।